আমি দেখুৱাই আছো নগাঁৱৰ আৱৰ্ত ভৱনৰ পৰিৱেশ। নগাঁও আৱৰ্ত ভৱনত আজি আহি উপস্থিত হ'ব লীনা দোলে। তেওঁ যায় আৰু ইতিমধ্যে তেওঁ নগাঁৱৰ পুলিচ গেষ্ট হাউচত আহি উপস্থিত হৈছেহি আৰু তাৰ পৰা তেওঁ ইয়াত আহিব। ইয়াত তেওঁ চি বি আইৰ যাৰ সন্মুখীন হ'ব। আৰু আমি এটা কথা ক'ব লাগিব যে জুনমণি ৰাভা আৰক্ষী বিষয়া জুনমণি ৰাভাৰ যি ৰহস্যজনক মৃত্যুৰ তদন্তৰ বাবে অহা চি বি আইৰ দলটোৱে ইতিমধ্যে কেইবাগৰাকী বিষয়াক জেৰা কৰিছে। লখিমপুৰৰ পূৰ্বৰ আৰক্ষী অধীক্ষক বেদান্ত মাথা ব্ৰাজখোৱা, পূৰ্বৰ অতিৰিক্ত আৰক্ষী অধীক্ষক সদৰ ৰুণা নেওক আৰু তাৰপিছত আজি চি বি আই জেৰা কৰিব লীনা ডোলেক। লীনা ডোলে সেই সময়ছোৱাত নগাঁৱৰ আৰক্ষী অধীক্ষকৰ দায়িত্বত আছিলে আৰু নগাঁও আৰক্ষী অধীক্ষকৰ দায়িত্বত থকা সময়ছোৱাতে লীনা ডোলেক যি নগাঁও আৰক্ষী অধীক্ষকৰ দায়িত্বত থকা সময়ছোৱাতে জুনমণি ৰাভাৰ মৃত্যু হৈছে। কিন্তু এই মুহূৰ্তত আমি ক'ব লাগিব যে লীনা ডোলে আহি পেলাই নগাঁৱৰ আৱৰ্ত ভৱনত আহি উপস্থিত হৈছে। আমি দেখুৱাইছো এখন লীনা ডোলেৰ বাহন। হাইলাকান্দিৰ বৰ্তমানে এছ পি লীনা ডোলে ইতিমধ্যে আহি উপস্থিত হৈছেহি। আমি দেখুৱাই আছো লীনা ডোলে তেওঁ ইতিমধ্যে আহি উপস্থিত হৈছেহি। আমি এয়া দেখুৱাইছো আমি নগাঁৱৰ পূৰ্বৰ আৰক্ষী অধীক্ষক লীনা ডোলে ইতিমধ্যে সোমাই গৈছে চি বি আই জেৰাৰ বাবে সোমাই গৈছে। আমি দেখুৱাইছো এয়া নগাঁৱৰ পূৰ্বৰ আৰক্ষী অধীক্ষক লীনা ডোলে বৰ্তমান আহি উপস্থিত হৈছেহি। আৰু আমি ইয়াত দেখুৱাইছো এয়া নগাঁৱৰ বৰ্তমান আৱৰ্ত ভৱনত আহি উপস্থিত হৈছেহি। আমি দেখুৱাই আছো নগাঁৱৰ পূৰ্ব আৰক্ষী অধীক্ষক লীনা ডোলে আহি উপস্থিত হৈছেহি। আৰু আমি দেখুৱাইছো এয়া নগাঁৱৰ আমি দেখুৱাইছো বৰ্তমান নগাঁৱৰ পূৰ্ব আৰক্ষী অধীক্ষক লীনা ডোলে উপস্থিত হৈছেহি। তেওঁ চি বি আই তদন্ত যিহেতু চলি আছে এতিয়া কোনো মন্তব্য প্ৰকাশ নকৰে। তদন্তৰ পিছত তেওঁ কৈছে যিহেতু চি বি আই ইনভেষ্টিগেশ্যন চলি আছে গতিকে তেওঁ কোনো মন্তব্য প্ৰকাশ নকৰে। কিন্তু আমি দেখুৱাইছো বৰ্তমান নগাঁৱৰ পূৰ্বৰ আৰক্ষী অধীক্ষক লীনা ডোলে আহি ইতিমধ্যে উপস্থিত হৈছেহি। তেওঁ চি বি আইৰ জেৰাৰ সন্মুখীন হ'ব। আমি দেখুৱাইছো চি বি আইৰ যিটো অস্থায়ী কাৰ্যালয় তালৈ তেওঁ ৰাওনা হৈছে। আৰু আমি দেখুৱাই আছো এয়া বৰ্তমান নগাঁৱৰ পূৰ্বৰ আৰক্ষী অধীক্ষক লীনা ডোলে বৰ্তমান হাইলাকান্দি এছ পি তেওঁ আহি পেলাই উপস্থিত হৈছে নগাঁও আৱৰ্ত ভৱনত। আৰু নগাঁও আৱৰ্ত ভৱনত তেওঁক চি বি আই আমি দেখুৱাইছো চি বি আইৰ যিগৰাকী বিষয়া আছে যে নৰিন্দৰ সিং তেওঁ বৰ্তমান জেৰাৰ মাতি নিছে। আৰু এয়া আমি দেখুৱাইছো পৰিৱেশ নগাঁও আৱৰ্ত ভৱনৰ পৰা। ইতিমধ্যে নগাঁও আৱৰ্ত ভৱনত চি বি আইৰ জেৰাৰ সন্মুখীন হৈছে নগাঁৱৰ পূৰ্ব আৰক্ষী অধীক্ষক তথা হাইলাকান্দিৰ এছ পি লীনা ডোলে।